Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today is 11 April. Our other important current affairs we discussing from prelims and mains point of view. Okay, so these are the two topics that we will going to discuss today. Okay, see here. So prothom topic to hoje Mahatma Jyotiba Phule bishoye ahise eta topic. Okay, so important hoy for our prelims and mains point of view. Prelims ba amar mains okane important. Je what are the contribution of Jyotiba Phule for women empowerment ba amar lower caste upliftmentor কাৰণে কি কি কন্ট্ৰিবিউশন কৰিছিলে ঠিক আছে ওমেন এডুকেশনৰ কাৰণে কি কৰিছিলে চাইল্ড মেৰিজৰ এগেইনষ্টত কি কৰিছিলে ওকে সো উই উইল ডিসকাস ইন ডিটেইলস এখিনি আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট আৰু মেইনছৰ কাৰণে ইম্পৰ্টেন্ট গেটিং সো লেটস ডিসকাস দ্য টপিক মাই ডিয়াৰ ষ্টুডেন্টস সো হি বৰ্ন ইন 1827 ইন দি মালি কাষ্টত তেখেতৰ জন্ম হৈছিল দ্যাট মিন্স এটা গাৰ্ডেনাৰ কমিউনিটিত তেখেতৰ জন্ম হৈছিল ওকে আৰু তেখেতে কি কৰিছিলে যে হি ফেসড এ কাষ্ট বেস হিউমিলিয়েশন ফেস কৰিছিলে আৰু সেই কাৰণে পিছলৈ কি কৰিছিলে যে তেখেতে হি হ্যাড টেকেন ভেৰিয়াস স্টেপস টু প্ৰমোট আমাৰ যিখিনি লোৱাৰ কাষ্ট আছে আমাৰ যিখিনি ডাউন ট্ৰোডেন আমাৰ যিমানখিনি ডাউন ট্ৰোডেন যিবোৰ আমাৰ কাষ্ট আছে সেইবোৰ আমাৰ আপলিফ্ট কৰিবৰ কাৰণে হি হ্যাড টেকেন ভেৰিয়াস স্টেপস আৰু সমাজত আমাৰ ইকুৱেলিটি আনিবৰ কাৰণেও তেখেতে বহুতখিনি কি কৰিছিলে স্টেপস লৈছিলে বুজি পাইছা ঠিক আছে সো উই উইল ডিসকাস টপিকস ইন নেক্সট স্লাইড বোর্ড আমি ডিসকাশন কৰিম যে তেখেতে কি কৰিছিলে চাও আমি যে 1848 ত কি কৰিছিলে ফুলে এণ্ড সাবিত্ৰীবাই ফুলে জ্যোতিবা ফুলে এণ্ড হিজ ওয়াইফ সাবিত্ৰীবাই ফুলে তেখেতে কি কৰিছিলে এখন ইণ্ডিয়াৰ ফাৰ্ষ্ট স্কুল ফৰ গাৰ্লছৰ কাৰণে ফাৰ্ষ্ট স্কুল তেওঁ কি কৰিছিলে ওপেন কৰিছিলে ওকে এটো কোড কৰিছিলে এট পুনে প্ৰেজেন্ট ডে পুনেত এস্টাব্লিশ কৰিছিলে ভেৰি ইম্পৰ্টেন্ট এটোৱে পৰীক্ষাত খুদে UPSC বা APSC প্ৰিলিমিনেট ওকে ভেৰি ইম্পৰ্টেন্ট কোনে খুলিছিলে জ্যোতিবা ফুলে এণ্ড হিজ ওয়াইফ সাবিত্ৰীবাই ফুলে খুলিছিলে ফাৰ্ষ্ট স্কুল ফৰ গাৰ্লছ বা ওমেন ওকে তাৰোপৰি তেওঁ কি কৰিছিলে যে নাইট স্কুলো খুলিছিলে ওকে নাইট স্কুল ওপেন কৰিছিলে গেটিং ফেস অপজিশন ফ্ৰম অৰ্থডক্স সোসাইটি ফৰ প্ৰমোটিং এডুকেশন এমং অপ্ৰেছড গ্ৰুপস আমাৰ যিবোৰ লোৱাৰ কাষ্ট আছে সেই লোৱাৰ কাষ্টৰ মানুহক মাজতো এডুকেশন প্ৰমোট কৰিবৰ কাৰণে হি হ্যাড টেকেন ভেৰিয়াস স্টেপস আৰু সেই কাৰণে আপাৰ কাষ্টৰ মানুহে কি কৰিছিলে তেখেতক ক্ৰিটিসাইজও কৰিছিলে হি ফেস ভেৰিয়াস ক্ৰিটিসিজম বুজি পাইছো হি হ্যাড ফেস ভেৰিয়াস ক্ৰিটিসিজম ফ্ৰম আপাৰ কাষ্ট পিপল তেখেতে যিখিনি আমাৰ লোৱাৰ কাষ্ট মানুহৰ বা ডাউন ট্ৰোডেন যিখিনি আমাৰ মাৰ্জিনালাইজ আমাৰ যিমানখিনি আমাৰ কমিউনিটি মানুহ আছিলে বা আমাৰ লোৱাৰ কাষ্টৰ যিমানখিনি মানুহ আছিলে সেই সকলৰ মাজত তেখেতে সমাজত ইকুৱেলিটি প্ৰমোট কৰিব বিচাৰিছিলে social justice আনিব বিচাৰিছিলে ওকে এইবোৰৰ কাৰণে কি কৰিছিলে এইবোৰ যিহেতু তেখেতে প্ৰমোট কৰিছিলে আৰু তেখেত নিজে এগৰাকী কি আছিল যে লোৱাৰ কাষ্টৰ মানুহ আছিলে গাৰ্ডেনাৰ কমিউনিটি মানুহ আছিলে আৰু তেখেতে নিজেই হিউমিলিয়েশন ফেস কৰিছিলে গতিকে সমাজত ইকুৱেলিটি আনিবৰ কাৰণে social justice আনিবৰ কাৰণে হি হ্যাড টেকেন ভেৰিয়াস স্টেপস ইন হিজ লেটাৰ লাইফ আৰু পিছলৈ তেখেতে বহুত কিছুমান মানুহৰ পৰা কি কৰিছিলে যে আপাৰ কাষ্টৰ মানুহৰ পৰা বহুত খিনি তেখেতে ক্ৰিটিসিজম ফেস কৰিব লগা হৈছিলে ওকে তেখেতে এখন সোশ্যাল ৰিফৰ্মছৰ কাৰণে এই সত্য শোধক সমাজ এখনো তেখেতে এস্টাব্লিশ কৰিছিলে সত্য শোধক সমাজ এখনো তেখেতে এস্টাব্লিশ কৰিছিলে বুজি পাইছো দিস ইজ ইম্পৰ্টেন্ট ওকে এই সমাজখনে কি প্ৰমোট কৰিছিলে যে আমি যদি কওঁ ইট ফাইট ফৰ দিস সত্য সাধক সোসাইটি ইট ফাইট ফৰ equal right then it fight for uplift the marginalized community okay তাৰপিছত women education no ওপৰত এখন সমাজে কি কৰিছিলে women educationৰ ওপৰত কি কৰিছিলে promoting social justice কি কৰিছিলে প্ৰমোট কৰিছিলে বুজি পাইছা social justice প্ৰমোট কৰিছিলে women education প্ৰমোট কৰিছিলে তাৰোপৰি কি কৰিছিলে untouchability fight against untouchability ওপৰত তেখেতে কি কৰিছিলে ফাইট কৰিছিলে ওকে এইবোৰ যাতে সমাজৰ পৰা নাইকিয়া হয় আৰু তাৰোপৰি কি কৈছিলে যে ফাইট এগেইনষ্ট
fight against infanticide of women. Okay, এইবোৰত তেখেতে কি কৰিছিলে, he had taken the various steps. বুজি পাইছো, এইবোৰ তেখেতে কি through this সত্যশোধক সমাজ, এইখন কেতিয়া এষ্টাব্লিছ কৰিছিলে, 1873 এষ্টাব্লিছ কৰিছিলে, and through this he had taken various steps to promote social justice, to promote equality in the society. সমাজত ইকুৱেলিটি আনিবৰ কাৰণে, social justice আনিবৰ কাৰণে, various আমাৰ যিবোৰ ডাউন ট্ৰোডেন আমাৰ কাষ্ট আছে তেওঁলোকক আপলিফ্ট কৰিবৰ কাৰণে he had taken these steps. Okay, along with his wife সাবিত্ৰীবাই ফুলে. Okay, আৰু জ্যোতিবাই ফুলে আৰু সাবিত্ৰীবাই ফুলে প্ৰথমতে কি কৰিছিলে যে আমাৰ ফাৰ্ষ্ট ওমেন স্কুল পুনেত এষ্টাব্লিছ কৰিছিলে 1848ত. Okay, আৰু তেখেতে যিমানখিনি মাৰ্জিনেলাইজ কমিউনিটিক আপলিফ্ট কৰিবৰ কাৰণে যিমানখিনি কাম কৰিছিলে সেইখিনি কাৰণে তেখেতক 1888ত মহাত্মা টাইটেলটো দিছিলে, মহাত্মা টাইটেলটো দিছিলে. বুজি পাইছো, সো মহাত্মা টাইটেলটোতে ইয়াত লিখা আছে যে মহাত্মা জ্যোতিৰ বা ফুলে, এই টাইটেলটো যে তেখেতক যে দিছিলে এইটো কিয় দিছিলে, because of his steps, because of his effort to bring, to uplift the lower caste, to uplift the marginalized community. তেখেতে যিমানখিনি এফৰ্ট কৰি দিছিলে সেই এফৰ্টখিনি ৰিকগনিশ্যন হিচাপে তেখেতক এই মহাত্মা টাইটেলটো দিছিলে, মনত ৰাখিব পৰীক্ষাত. অ'কে, কেতিয়াবা সুধিব পাৰে যে মহাত্মা টাইটেলটো তেখেতক কিয় দিছিলে, ষ্টেটমেণ্ট বেছ কুৱেশ্যন জ্যোতিবা ফুলেৰ ওপৰত আহিব পাৰে. ফাৰ্ষ্ট স্কুল এষ্টাব্লিছ কৰিছিলে গাৰ্লছ স্কুল, অ'কে, 1848ত পুনেত. দেন মহাত্মা টাইটেলটো কিয় দিছিলে তেখেতক, সেই গোটেইখিনি সত্যসাধক সমাজ তেখেতে এষ্টাব্লিছ কৰিছিলে. এই গোটেইকেইটা পইণ্ট ইম্পৰ্টেণ্ট হয় প্ৰিলিমছ আৰু মেইনছৰ কাৰণে. অ'কে, সত্যসাধক আমাৰ সমাজখনো তেখেতে সত্যশোধক সমাজ তেখেতে এষ্টাব্লিছ কৰিছিলে. অ'কে, কি কি কৰিছিলে সত্যশোধক সমাজৰ থ্ৰুৱে আমি গোটেইখিনি ডিছকাশ্যন কৰিলোঁ. অ'কে, চ' নেক্সট এটা প্ৰিলিমছৰ কাৰণে আপোনালোকৰ এটা কুৱেশ্যন এটা আছে যিখিনি আপোনালোকে চাব পাৰে. দিছ ইজ হোৱাট ইউ ন' ওৱান প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন. অ'কে, এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে ৰিগাৰ্ডিং জ্যোতিবা ফুলে. নেক্সট আমি চাম নেক্সট আনাডাৰ ইম্পৰ্টেণ্ট টপিক, ডেট ইজ দি পঞ্চায়ত এডভান্সমেণ্ট ইণ্ডেক্স. পঞ্চায়ত এডভান্সমেণ্ট ইণ্ডেক্স এটা আমাৰ আহিছে. চ' এইটো অহাৰ কাৰণে কি হৈছে যে ইয়াৰ অবজেক্টিভ আৰু ছিগনিফিকেঞ্চটো আমি ডিছকাশ্যন কৰিম. অ'কে, যিহেতু আমাৰ পঞ্চায়ত ইলেকশ্যন অসমত হৈ আছে, গতিকে পঞ্চায়ত ইলেকশ্যনৰ ওপৰত অসমত আমি নেক্সট APSC মেইনছত এটা কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ মেইনছত. অ'কে, চ' তেতিয়া আমি এই ইণ্ডেক্সটোৰ কথা আমি লিখিব পাৰিম যে এই ইণ্ডেক্সটোৱে আমাক কেনেকৈ পলিচি বেছড, ডাটা বেছড আমাক পলিচি মেকিঙৰ কাৰণে, অ'কে, আমাৰ যিখিনি লোকেল ৰিচোৰ্চেছ আছে সেই ৰিচোৰ্চেছবোৰ আমি কেনেকৈ প্ৰপাৰ ৱেত ইউটিলাইজ কৰিম সেইটোত আমাক কি কৰিব, হেল্প কৰিব. অ'কে, চ' আমি যদি অবজেক্টিভ এণ্ড ছিগনিফিকেঞ্চ চাওঁ, ইট ইজ লঞ্চ বাই মিনিষ্ট্ৰী অফ পঞ্চায়ত. মিনিষ্ট্ৰী অফ পঞ্চায়তে লঞ্চ কৰিছে, মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ, টু লোকেলাইজ SDG এণ্ড এম্পাৱাৰ গ্ৰাছৰুট লেভেল গভাৰ্নেন্স. এই গ্ৰাছৰুট লেভেল যিটো গভাৰ্নেন্স আছে এইটো এম্পাৱাৰ কৰিবৰ কাৰণে কি কৰিছে, এইটো এম্পাৱাৰ কৰিবৰ কাৰণে দিছ ইণ্ডেক্স ৱাজ লঞ্চ বাই দি মিনিষ্ট্ৰী অফ পঞ্চায়ত. অ'কে, আৰু ইয়াৰ কাৰণে কি হ'ব যে আমাৰ measures of progress of over 2.5 lakhs gram panchayat across India. Okay, enable evidence based planning. Okay, planning, policy formulation, policy making or ki koribo je amak evidence based amak policy loat planning korat amak help koribo. Aru ami ki koribo amar jikiman kini limited resources ase, local resources ase, okay, natural resources hok, human resources hok, okay, hebur ami proper weight use korat ki koribo amak help koribo. Aru it will also promote what bottom up governance and participatory governance, participatory development. বুজি পাইছো, আৰু definitely it will develop our rural economy. Rural economy আমাৰ কি হ'ব, আমাৰ develop হ'ব, আৰু আমি sustainable development goals আমি কি কৰিব পাৰিম, achieve কৰিব পাৰিম in local basis. Okay, getting? So এইখিনি আছিলে main thing regarding this index. এই ইণ্ডেক্সটোৰ পৰা আমাৰ কি কি বেনিফিট হ'ব, it will empower grassroot level. এইটো কথা আপোনালোকে মনত ৰাখিব যে grassroot level আমাৰ যিটো governance, grassroot level governance. Okay, next it will promote grassroot level governance. Then it will promote what, evidence based policy লোৱাত আমাক হেল্প কৰিব, ডিসিশন মেকিংত হেল্প কৰিব. তাৰ উপৰি কি কৰিব যে it will promote
promote rural economy. Okay, এইখিনিত আমাক কি কৰিব, this index will help us. Okay, আৰু আমাৰ যিবোৰ resources আছে, proper utilization of our available natural resources, human resources use কৰাত আমাক বহুতখিনি কি কৰিব, support কৰিব, help কৰিব. বুজি পাইছো? আৰু ইয়াৰ পৰা আমাৰ rural economy আমাৰ কি হ'ব, develop হ'ব. Okay, আৰু ইয়াতে আমাৰ 9টা based আছে, 9টা theme আছে, 9 theme. Okay, সেইকেইটা হ'ল poverty free, healthy panchayat, child friendly panchayat, water sufficient panchayat, clean and green panchayat with self sufficient infrastructure, social justice and socially secured panchayat. Okay, panchayat with good governance. Okay, women friendly panchayat. Okay, so these are the 8 theme of this panchayat advancement index. বুজি পাইছো? So panchayat advancement index of কেটা আমাৰ theme আছে, there are 9 theme. Okay, যিকিটা আমাৰ কিহৰ ওপৰত লিংক হয়, our depend on our sustainable development goal. See here, poverty free panchayat, healthy panchayat, child friendly panchayat, water sufficient panchayat, clean and green panchayat. Okay, panchayat with self sufficient infrastructure, social justice and socially secured panchayat, panchayat with good governance and women friendly panchayat. Ekita ami monot rakhibo parile topic 2 we can integrate, we can incorporate in our mains examination. Okay, aru a index to among mainly kot help kobo je, it will help us to take evidence based বা data based policy decision making or আমাক help কৰিব, আৰু আমাৰ যিমানখিনি natural resources আছে, available resources আছে, সেইখিনি আমি optimum way use কৰিব পাৰিম for our local development, আৰু আমি locally কি কৰিব পাৰিম যে sustainable development goal achieve কৰাত আমি কি কৰিব পাৰিম, আমি contribute কৰিব পাৰিম. বুজি পাইছো? আৰু it will also empower what, our grassroots level governance, আৰু লগত it will also empower what, that participatory. Okay, এইটো মনে ৰাখিব, participatory governance. Participatory governance আমাৰ কি কৰিব, promote কৰিব. Participatory government promote কৰিলে কি হ'ব যে মানুহৰ কি হ'ব, মানুহে যেতিয়া participate কৰিব decision making ত, তেতিয়া গভৰ্ণমেণ্টৰ প্ৰতি আমাৰ কি হ'ব যে আমাৰ trust building হ'ব, trust building. Okay, trust to আমাৰ বিশ্বাসটো বাঢ়িব systemৰ ওপৰত, আৰু তেতিয়া কি হ'ব যে we will have a stable government. Stable government আহিব, stable government আহিলে কি হ'ব যে আমাৰ ইয়াতে peace, prosperity, এইবোৰ আমি কি কৰিব পাৰিম, আমি we will achieve these things. Okay, so ইমানখিনি আছিলে আমাৰ এইটো টপিকৰ লগত ডিসকাস কৰিবলগীয়া কথা, যিবোৰ আমি মেইনছত আমি কি কৰিব পাৰিম, ইন্টিগ্ৰেট কৰিব পাৰিম. Okay, ডাটাখিনিটো আপোনালোকক দিয়া আছে, বাট মেইনছত আমি ইন্টিগ্ৰেট কেনেকৈ কৰিম, এইটো যিটো আমাৰ পঞ্চায়তী এডভান্সমেন্ট আমাৰ যিটো ইন্ডেক্স আছে, তাৰ পৰা আমাৰ বেনিফিট কি আছে, ওকে, সেইখিনি আমি ডিসকাশন কৰিলো. পাৰ্টিচিপেটৰী গভৰ্নেন্স, গ্ৰাছৰুট লেভেল গভৰ্নেন্স এম্পাৱাৰমেণ্ট হ'ব, তাৰপিছত আমি নেচাৰেল ৰিচোৰ্চেছ, এভেইলেবল ৰিচোৰ্চেছ আমি অপটিমাম ৱেত ইউজ কৰিব পাৰিম, ডিচিজন মেকিঙত হেল্প কৰিব. ওকে, আৰু তেতিয়া কি হ'ব যে যেতিয়া পাৰ্টিচিপেটৰী গভৰ্নমেণ্ট হ'ব, তেতিয়া আমি কি কৰিম যে আমি ট্ৰাষ্ট বিল্ডিং হ'ব, আৰু ট্ৰাষ্ট বিল্ডিং হ'লে কি হ'ব যে আমাৰ গভৰ্নমেণ্টখন ষ্টেবল হ'ব. যেতিয়া গভৰ্নমেণ্ট ষ্টেবল হ'ব, তেতিয়া পিচ এণ্ড প্ৰস্পাৰিটি আহিব, আৰু তেতিয়া কি হ'ব যে আমাৰ সমাজখন আৰু কি হ'ব, উন্নতি হ'ব. ওকে, চ' ইমানখিনি আছিলে আমাৰ ডিছকাশ্যন কৰিবলগীয়া কথা, মাই ডিয়াৰ ষ্টুডেণ্টছ. আৰু যদি কিবা ডাউট থাকে আপোনালোকে সুধি ল'ব পাৰিব, ঠিক আছে, ইন আৱাৰ কমেণ্ট ছেকশ্যন. ওকে, চ' দেৰ ইজ ওৱান প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন, ইউ মে ট্ৰাই দিছ কুৱেশ্যন. ওকে, কিবা ডাউট থাকিলে কমেণ্ট কৰিব পাৰে. ওকে, চ' ডেটছ অল ফৰ টুডেজ ক্লাছ, মাই ডিয়াৰ ষ্টুডেণ্টছ. কাৰোবাৰ যদি কিবা ডাউট থাকে, ইউ মে comment on the comment section. Okay, and positive doubts or positive comments are always welcome, my dear students. Okay, thank you for joining, keep watching, and kaile akko ami important ami current affairs ami loi ahim from tomorrow onwards. Okay, thank you for joining. Okay, thank you.